এইখন ঘৰলৈ কোনোদিন পুলিছ অহা নাছিল। আজি ইয়াৰ কাৰণে পুলিছে অনুৰাগ কাশ্যপৰ গাড়ী বিচাৰি আহিবলগীয়া হ'ল। কিয়? খং উঠাৰ বাবে অনুক মই হাত দঙাটো সঁচা কথা, কিন্তু তেনে কৰি অনুক মই ভৱিষ্যতলৈ তেনে কাম নকৰিবলৈ হকীয়াইহে দিছিলোঁ। আচলতে তোমাৰ অতিকৈ মৰমৰ বৰ্ণালী বিচাৰ কৰাৰ কথাটো তোমাৰ চাগে সহ্য হোৱা নাই, সেইকাৰণে ইমানবোৰ কথা ক'লা। কিন্তু মোৰ বিচাৰ কৰে তুমি মুখ বন্ধ কৰি ৰং চাই শুনি আছিলা। বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 বজাত।